উভিনেশী বিৰতিৰ পাছত আৰু বিৰতিৰ পাছত আহি পৰিছে আমাৰ হাতত এটা ব্ৰেকিং নিউজ। যোৰাবাটত দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন বাৰচকীয়া ট্ৰাক। দুৰ্ঘটনাৰ পিছত দপদপকৈ জ্বলি উঠিছে ট্ৰাকখন। গুৱাহাটী অভিমুখে আছিল এইখন ট্ৰাক। অগ্নিকাণ্ডৰ ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। অগ্নিনিৰ্বাপক বাহিনীৰ দ্বাৰা জুই নিৰ্বাপিত কৰাৰ চেষ্টা কৰা হৈছে। দৃশ্য আমি দেখুৱাইছো। যোৰাবাটত এই দুৰ্ঘটনা সংঘটিত এখন বাৰচকীয়া ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হৈছে। দুৰ্ঘটনাৰ পিছতে এনেদৰে দপদপকৈ জ্বলি উঠিছে ট্ৰাকখন। গুৱাহাটী অভিমুখে আছিল এইখন ট্ৰাক। অগ্নিকাণ্ডৰ ফলত ৰাজপথৰ সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ। আৰু দৃশ্য আমি দেখুৱাইছো। অগ্নিনিৰ্বাপক বাহিনীৰ দ্বাৰা জুই নিৰ্বাপিত কৰাৰ চেষ্টা অব্যাহত আছে। যোৰাবাটত উপস্থিত আছে আমাৰ সংবাদদাতা মৌচুম বৈশ্য। মৌচুম, দৃশ্য ইতিমধ্যে দেখা পাইছো, অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত আছে। জুই নিৰ্বাপিত এই মুহূৰ্তলৈকে হৈছে নে নাই? পথ দুৰ্ঘটনাৰ বাবে দেখা গৈছে যথেষ্ট যানজঁটৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে। বৰ্তমানো সেই তেনে পৰিৱেশে আছেনে নে যানজঁটৰ বাবে বা বাহনৰ বাবে সুচল হৈছে সেই পথ? নাই, হয়, এতিয়ালৈকে ব্যাহত হৈছে। দীঘলী হৈ পৰিছে। ইতিমধ্যে অসম সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে যোৰাবাটত। আপোনাক ধন্যবাদ জনাইছো। আৰু দৃশ্য আমাৰ দৰ্শকক পুনৰ দেখুৱাইছো। যোৰাবাটত এই ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন বাৰচকীয়া ট্ৰাক। আৰু দেখা গৈছে, আমাৰ দৰ্শকে দেখা পাইছে কি, দুৰ্ঘটনাৰ পাছতে এনেদৰে জ্বলি উঠিছে এই ট্ৰাকখন। আৰু এই সমগ্ৰ ঘটনাৰ বাবে দেখা গৈছে যোৰাবাটৰ সেই স্থানত অন্য যান বাহনসমূহ আবদ্ধ হৈ পৰিছে, সেই স্থানেৰে আহিব পৰা নাই আৰু বহু সময় ধৰি আবদ্ধ হৈ পৰিছে যান বাহনসমূহ। চেষ্টা অব্যাহত ৰখা হৈছে এই জুই নিৰ্বাপনৰ বাবে। করিমগঞ্জত আটক হৈছে দুজন নাইজেরিয়ান নাগরিক। ত্রিপুরা সীমান্তর সুরাইবাড়ীত আটক করা হয়েছে দুয়োকে। গুৱাহাটীমুখী বাছৰ পৰা আটক করা হয়েছে নাইজেরিয়ান দুজনক। আটকাতি দুজনের নাম হয়েছে সিনেদু নংশ আর কানু কিংকংসে। পুনৰবাৰ জনাইছো, ত্রিপুরা সীমান্তর পৰা দুজন নাইজেরিয়ান নাগরিকক আটক করা হয়েছে। করিমগঞ্জত আটক হয়েছে দুজন নাইজেরিয়ান নাগরিক। গুৱাহাটীমুখী বাছৰ পৰা আটক করা হয়েছে দুজন নাইজেরিয়ান যুবকক। আর যুবক দুজনের নাম হয়েছে সিনেদু নংশ আর কানু কিংকংসে। নাগরিকত্ব সংশোধনী আইন 2019 বিরুদ্ধে পুনর্বার সরব প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত। এক সংবাদ মেলত প্রফুল্ল কুমার মহন্তই তার জড়িয়ে দেশের বাংলাদেশী লোকক আনিব বিচরা কার্য ঠিকা দিছে। আইনখন অসাংবিধানিক আখ্যা প্রাক্তন মুখ্যমন্ত্রীগুলি। অসম আন্দোলন সংগ্রামী মঞ্চৰ হৈ সাংবাদিকক সম্বোধন কৰা প্রফুল্ল কুমার মহন্তই ইনাৰলাইন পাৰ্মিট ব্যৱস্থাৰ ভাল আৰু বেয়া দুইটা গুণ উল্লেখ কৰে। ধৰ্ম উন্মাদনাৰ স্বার্থতে যিবিলাক আহিছিল তাৰ ভিতৰত দুজনটো প্ৰধানমন্ত্ৰী হৈ গ'ল দেশৰ। না, সেইটো আমি সমৰ্থন কৰিব নোৱাৰোঁ, কাৰণ বাংলাদেশে কৈছে যে তাত কোনো ধৰ্মীয় সংঘাত হোৱা নাই। বাংলাদেশৰ ফৰেন মিনিষ্টাৰে তেওঁ ভাৰত ভিজিট কেনচেল কৰিছে, যদিও এইটো ভাৰতৰ আভ্যন্তৰীণ বিষয়। আৰু তেওঁলোকে বাংলাদেশত কিমান পূজাৰ সংখ্যা বাঢ়িছে তাৰ হিচাপ দিছে, কোন মন্ত্ৰী কোন পূজালৈ গৈছে ভগাই দিছে সেই বিষয়ে কৈছে। গতিকে আমি অসমত গুৱাহাটীত বহি থাকিটো কৈ থাকিলে নহ'ব। সুপ্ৰীম কোৰ্টে কি কৰে সেইটো আমি চাম, বা আমি জনসাধাৰণে চাব লাগিব। কিন্তু ইয়াৰ ফলত এই আইনখনৰ সুৰুঙালৈ যিখিনি আহিব সেই মানুহখিনিয়ে কিন্তু ভাৰতৰ বিভিন্ন ৰাজ্যলৈ নাযায়, তেওঁলোক অসমলৈকে আহিব। বুজিও নুবুজা ভাও ধৰিলেতো মই বুজাই থাকিব নোৱাৰোঁ। কিন্তু কথাটো হৈছে কি, এই আইনখনত তেনেকুৱা কোনো লাইন নাই। আছে নদী দেখুৱালে হ'ল, দৰকাৰ হ'লে ডক্টৰ হেমন্ত বিশ্বক সুধি আহিলে হ'ল। আইনখনৰ ক্ষেত্ৰত যিসকলে সুপ্ৰীম কোৰ্ট কৰিছে, যাক আমি সহায় কৰিব পাৰোঁ তেওঁলোকক আমি সহায় কৰিছোঁ। লিগেল এছিষ্টেণ্ট দিয়াৰ ক্ষেত্ৰতো আমি ছিনিয়ৰ এডভকেট এইবিলাকৰ লগত আমি কথা বতৰা পাতি দিছোঁ। গতিকে সেইটো আমাৰ আছে। আমি কৰিলেহে যে পিটিশ্যন দিলেহে আমি কৰিব লাগিব সেইটো কথাটো নহয়। অসমক ভাল পোৱাৰ বহুত মানুহ আছে, সেইবিলাক মানুহে কৰিছে, অৰ্গেনাইজেশ্যনে কৰিছে, গতিকে আমি ছাপৰ্ট কৰিম। যেনেকৈ কা আন্দোলনটো আমি ছাপৰ্ট কৰি আছোঁ, আমিতো লিডাৰশ্বিপ ল'ব যোৱা নাই। সংগ্ৰামৰ মাজত থাকি আমি ছাপৰ্ট দিছোঁ। প্ৰথম 2015 যেতিয়া আমি উঠাইছিলোঁ তেতিয়াতো কোনো পতা নাছিল, তেতিয়া সাংবাদিকসকলেও ৰাস্তালৈ ওলোৱা নাছিল, আজি ওলাইছে।
কিয় সময়ৰ ওপৰত কথা হৈছে ভাৰতত ক্ৰমে অধিক ভয়াৱহ হৈ উঠিছে কৰোণাৰ সংক্ৰমণ ভাৰতত কৰোণা সংক্ৰমণ ঘটা লোকৰ সংখ্যা 93 জনলৈ বৃদ্ধি কৰোণাত আক্ৰান্ত হৈ 30জন লোকৰ মৃত্যু মহাৰাষ্ট্ৰত মৃত্যু হৈছে 71 বছৰীয়া বৃদ্ধৰ কৰোণা সংক্ৰমণৰ বাবে মৃত্যু হোৱাৰ আশংকা সৌদি আৰৱৰ পৰা ঘূৰি আহি মৃত্যুমুখত পৰিছে লোকজন প্ৰতিখন ৰাজ্যতে বৃদ্ধি পাইছে কৰোণা সংক্ৰমণ ঘটা লোকৰ সংখ্যা স্বাস্থ্য বিভাগৰ তথ্য অনুসৰি ভাৰতত কৰোণা সংক্ৰমণ ঘটা লোকৰ সংখ্যা 84জন 93জনৰ ভিতৰত আছে 17জন বিদেশী নাগৰিক ইয়াৰে 16জনে ইটালীত দিল্লীৰ কৰোণা সংক্ৰমণ ঘটা লোকৰ সংখ্যা 6জন উত্তৰ প্ৰদেশত 11জনলৈ বৃদ্ধি মহাৰাষ্ট্ৰত সৰ্বাধিক 31জনৰ শৰীৰত কৰোণা ভাইৰাছ ধৰা পৰিছে কৰোণা সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত বিশ্ব স্বাস্থ্য সন্থাৰ বিশেষ পদক্ষেপ বিশ্ব স্বাস্থ্য সন্থাই গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা বিশ্ব স্বাস্থ্য সন্থাৰ ৰাষ্ট্ৰসংঘ বন্ধু সংগঠনৰ প্ৰচেষ্টাত পুঁজিৰ ব্যৱস্থা কৰা হৈছে জমা কৰা হৈছে কভিড-19 ছলিডাৰিটি ৰেছপন্স ফাণ্ড কৰোণাৰ উদ্ধাৰৰ বাবে ব্যৱহাৰ কৰা হ'ব এই পুঁজি বিশ্ব স্বাস্থ্য সন্থাৰ এই পদক্ষেপ বিশ্ব স্বাস্থ্য সন্থাৰ ৰাষ্ট্ৰসংঘ বন্ধু সংগঠনৰ প্ৰচেষ্টাত পুঁজিৰ ব্যৱস্থা কৰা হৈছে জমা কৰা হৈছে ধন যোৰ পৰা কভিড-19 ছলিডাৰিটি ৰেছপন্স ফাণ্ড কৰোণাৰ উদ্ধাৰৰ বাবে ব্যৱহাৰ কৰা হ'ব এই পুঁজি বিদেশত আবদ্ধ ভাৰতীয়ক ঘূৰাই নিছে স্বদেশলৈ ইটালীত আবদ্ধ 218জন ভাৰতীয়ক ঘূৰাই অনা হৈছে বিশেষ বিমানেৰে ঘূৰাই অনা হ'ল 211গৰাকী শিক্ষাৰ্থী আৰু আন 7জন লোকক কৰোণা ভাইৰাছৰ বাবে বন্ধ হৈ আছে ইটালীৰে বিমান সেৱা ইৰাণৰ বিশেষ বিমানেৰে ঘূৰাই অনা হ'ল 234জন ঘূৰাই অনা হ'ল 131জন শিক্ষাৰ্থী আৰু 103জন তীৰ্থযাত্ৰী বিদেশ মন্ত্ৰণালয়ে টুইটযোগে সদৰি কৰিছে এই তথ্য কভিড-19ক দুৰ্যোগ হিচাপে ঘোষণা কেন্দ্ৰৰ কৰোণা ভাইৰাছ সংক্ৰান্তীয় সকলো খৰচ বহন কৰিব SDRF-এ কৰোণা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ পৰিয়ালে 4,00,000 টকাৰ এককালীন সাহায্য লাভ কৰিব চিকিৎসা সহায় কৰা লোকৰ প্ৰাণ গলেও পৰিয়ালে লাভ কৰিব একে পৰিমাণৰ আৰ্থিক সাহায্য প্ৰতিখন ৰাজ্যই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ব্যৱহাৰ কৰিব SDRF-ৰ সূচী ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অধীনত আক্ৰান্ত লাভ কৰিব স্বাস্থ্যসেৱা কৰোণা ভাইৰাছত আক্ৰান্ত স্পেইনৰ প্ৰধানমন্ত্ৰীৰ পত্নী স্পেইনৰ প্ৰধানমন্ত্ৰী পেড্ৰো ছেঞ্চেছৰ পত্নী বেকমা গোমেজ কৰোণাত আক্ৰান্ত চৰকাৰী বাসভৱনতে আছে প্ৰধানমন্ত্ৰী পেড্ৰোৰ পত্নী চিকিৎসকৰ তত্বাৱধানত আছে দুয়োগৰাকী পুনৰবাৰ জনাব বিচাৰিছো কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে স্পেইনৰ প্ৰধানমন্ত্ৰীৰ পত্নী স্পেইনৰ প্ৰধানমন্ত্ৰী পেড্ৰো ছেঞ্চেছৰ পত্নী বেকমা গোমেজ কৰোণাত আক্ৰান্ত হৈছে চৰকাৰী বাসভৱনতে আছে বৰ্তমান প্ৰধানমন্ত্ৰীগৰাকী আৰু তেওঁৰ পত্নী চিকিৎসকৰ তত্বাৱধানত আছে বৰ্তমান দুয়োগৰাকী ফিলাবাৰ শক্তি বিভাগৰ আজব কাণ্ড এমাহৰ বিদ্যুতৰ বিল আহিছে 19,899 টকা তিনিচুকীয়া জিলাৰ ডুমডুমা বিদ্যুৎ উপ সংবদলৰ অধীনস্থ ফিলবাৰী বামুণগাঁৱত শক্তি বিভাগৰ এই আজব কাণ্ড গাঁওখনৰ শকুন্তলা দেৱী নামৰ মহিলাগৰাকীৰ ঘৰলৈ এমাহৰ বিদ্যুতৰ বিল আহিল 19,899 টকা গাঁওখনৰ বহুকেইটা পৰিয়াললৈ এমাহৰ বিদ্যুতৰ বিল 600ৰ পৰা 1,992 ইউনিট পৰ্যন্ত যাৰ বাবে এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালকেইটা ডুমডুমা বিদ্যুৎ উপ সংমণ্ডলে ফিলবাৰীত পূৰ্বেও এনেধৰণৰ আজব কাণ্ড সংঘটিত কৰিছে আনহাতে অভিযোগ দিবলৈ যোৱা লোকসকলক বিভাগটোৰ কাৰ্যালয়ত গালি ধমকি দিয়া বুলি অভিযোগ উত্থাপন হৈছে শক্তি বিভাগৰ এনে আজব কাণ্ডত হতভম্ব হৈ পৰিছে দুখীয়া পৰিয়ালকেইটা যদি এক মাহত ইমানখিনি বিল আহে আমি বিলকেইটা ক'ৰ পৰা দিম আৰু যদি এখেতে মানে যি কাৰেণ্ট বিভাগ ইহঁতৰ মানে অফিচত থকা মানুহবিলাক যদি যি কাম কাজত কাম কাজত বহিছে সেইকেইটা মানুহে মানে নিজৰ কাম কাজটো ভালকৈ কৰা নাই আমাৰ ঘৰত 20,564 টকা আহিছে কাৰেণ্টৰ বিল আমি গ'লোঁ ফিলবাৰী তাত ক'লৈকে ডুমডুমা যাব লাগিব ডুমডুমা গ'লোঁ তাত পঠিয়াইছেগৈ আকৌ তহঁতি ফিলবাৰী যাব লাগিব ফিলবাৰী গ'লোঁ আৰু তাৰপিছত ফিলবাৰী ক'লোঁ কি সেইটো কাৰেণ্টৰ বিল সিমান কেলৈ আহিলে সিহঁতি কৈছে কে বিলটো সিমান আহিছে আহিবই লাগিব
আইছো বিয়লিৰ হেডলাইনছৰ শেষ অংশলৈ। হোজাই কেন্দুগুৰি গাঁৱত প্ৰতি নিশা ভয়ংকৰ অগ্নিকাণ্ড, জুইত বস্মীভূত পাঁচখন ব্যৱসায়িক প্ৰতিষ্ঠান, অগ্নিকাণ্ডত প্ৰায় 40 লক্ষাধিক টকাৰ ক্ষয়ক্ষতি, এখন ষ্টেচনাৰী দোকানৰ পৰা জুই সূত্ৰপাত ঘটাৰ সন্দেহ, অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী বহু পলমকৈ উপস্থিত হোৱাৰ অভিযোগ, অৱশেষত অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয়। দৃশ্য দেখুৱাইছো, এক ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে হোজাই কেন্দুগুৰি গাঁৱত প্ৰতি নিশা এই ঘটনা, জুইত বস্মীভূত পাঁচখন ব্যৱসায়িক প্ৰতিষ্ঠান, অগ্নিকাণ্ডত প্ৰায় 40 লক্ষাধিক টকাৰ ক্ষয়ক্ষতি। মোট কিমানটা দোকান চলিছে ইয়াত? মোট 5টা। কিমান ক্ষতি হ'ব? সৰ্বমুঠ 60 লাখ মান যাব, 50-60 লাখ। কিহৰ পৰা লাগিছে গম পাইছে নেকি? এইটো সূত্ৰপাতো গম পোৱা নাই। আপোনালোকে ৰাতি কেইটা বজাত গম পাইছে? ৰাতি 15টামান বজাত এটা মানে চাউণ্ড হৈছে খুব ডাঙৰ বুমৰ নিচিনা, তেতিয়া আমি গম পাইছোঁ। গম পাই আমি ফোন কৰিলোঁ ইলেক্ট্ৰিক অফিচত, লাইন কাটিব ক'লোঁ, তাৰপিছত অ'চি ছাৰক ফোন কৰিলোঁ, অ'চি ছাৰ লগে লগে ৰিচিভ কৰিলে। তাৰ আগতে আমি এই যে যোগিজান আইছিক দাসক মাৰিছিলোঁ, তেওঁ ইমান ফোন কৰা ৰিচিভ নকৰে, ৰাতি ফোন ৰিচিভ কৰে, ৰাতি ৰিচিভ কৰা। যদি এনেকুৱা দায়িত্বহীন যদি এজন অফিচাৰ থাকে আমাৰ এলেকাত, আৰু কি হ'ব? আমাৰ কিন্তু গাড়ী কোনো সময়মতে অহা নাই। যেতিয়া মানে জুই যদি শেষ হৈছে, শেষ হৈ মানুহে পানী চানি দিছে, তেওঁলোকে আহি পাইছে। আপোনাৰ কি দোকান আছে? মোৰ মেডিকেল আছে, প্ৰেম মেডিকেল হল কেন্দুগুৰি বৰা। কিমানমান ক্ষতি হ'ব আপুনি? মোৰ নেৰাজ কমেও 10 লাখ টকাৰ ওচৰ আছে। কিহৰ পৰা লাগিছে এইটো? এইটো আনুমানিক মানে মানে এতিয়াতো দেখা নাই, এটা আন্দাজ কৰিছোঁ শ্বৰ্ট চাৰ্কিটৰ পৰা লাগিছিল। ধুবুৰীত বিদেশী নাগৰিকক আশ্ৰয় দিয়াক লৈ উত্তেজনা, কৰোনা ভাইৰাছ সংক্ৰমণৰ আশংকাত হোৱাটো যুগমাই আশ্ৰমৰ কোঠাত আশ্ৰয় দিছিল বিদেশী দম্পতীক। ছুইজাৰলেণ্ডৰ দম্পতীক লৈ ধুবুৰীত হাহাকাৰ, আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। ছুইজাৰলেণ্ডৰ দম্পতীৰ স্বাস্থ্য পৰীক্ষা সম্পন্ন, স্বাস্থ্য পৰীক্ষাৰ অন্তত কৰোনা ভাইৰাছত আক্ৰান্ত নহয় বুলি নিশ্চিত হয় চিকিৎসক। ছুইজাৰলেণ্ডৰ পৰা এহাল দম্পতি নৱ দম্পতি আহিছে, তেওঁলোকক আমি পৰীক্ষা কৰি চালোঁ, তেওঁলোকে গাত আমি কোনো কৰোনা ভাইৰাছৰ চিম্পটম দেখা নাপালোঁ। ক'ৰ পৰা আহিছিল? ছুইজাৰলেণ্ডৰ পৰা আহিছে। আপোনাৰ চেক আপ কৰিলে? একো নাই না? একো নাই। গুৱাহাটী মহানগৰীৰ কৰোনা ভাইৰাছ সন্দৰ্ভত সজাগতামূলক কাৰ্যসূচী। গুৱাহাটীৰ ভৰলুমুখ কুমাৰ পৰা পাঁচালী জাতীয় দিৱস উদযাপন মঞ্চৰ উদ্যোগত এই সজাগতামূলক কাৰ্যসূচী। পাঁচালী চকত সমাজ সচেতক নাগৰিকৰ উদ্যোগত হেণ্ডৱাছ, চেনিটাইজাৰ, জলধাৰ্জি স্থাপন। অনাগত কমেও 15 দিনৰ বাবে পাঁচালী স্থাপন কৰা হ'ব হেণ্ডৱাছ, চেনিটাইজাৰ ইত্যাদি। ব্যৱসায় কেন্দ্ৰস্বৰূপ পাঁচালীৰ ব্যৱসায় ৰিক্সা চালক, অট' চালকৰ পৰা আৰম্ভ কৰি এই স্থানে যাতায়াত কৰা যিকোনো লোকে যাতে নিজৰ হাত পৰিষ্কাৰ কৰি নিজৰ লগতে সমাজখনকো কৰোনা ভাইৰাছ আক্রান্ত হওয়ার পর বসায় রাখে তার বাবে জাতীয় দিবস উদযাপন মঞ্চর এই উদ্যোগ গ্রহণ। ইফালে মাৰাত্মক কৰোনা ভাইৰাছৰ বাবে ইম্ফলত নাটনি হৈছে হেণ্ড চেনিটাইজাৰ আৰু মাস্কৰ। মোৰ কৰোনা ভাইৰাছক লৈ আতংকিত হৈ ৰাইজে অত্যাধিক মাত্ৰাত ক্ৰয় কৰিছে হেণ্ড চেনিটাইজাৰ আৰু মাস্ক, যাৰ ফলত ইম্ফলৰ বজাৰত এতিয়া আউট অফ ষ্টক হৈ পৰিছে এইসমূহ সামগ্ৰী। ৰাইজ সজাগ হোৱাৰ লগতে কৰোনা ভাইৰাছক লৈ তৎপৰ মণিপুৰ চৰকাৰ প্ৰশাসন। ইণ্ডো ম্যানমাৰ সীমান্ত সিল কৰা হৈছে, 31 মাৰ্চলৈ বন্ধ ঘোষণা চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান। এই পৰ্যন্ত মাৰাত্মক ভাইৰাছ কৰোনাত মণিপুৰত আক্ৰান্ত হোৱা নাই কোনো এজন। কৰোনা ভাইৰাছ কা ফিয়ার আয়া হে, উসকে ওজে সে ডিমান্ড বহুত জ্যাদা হো রহা হে, পেনিক বাইং বহুত হো রহা হে, উসকে ওজে সে ক্যা হো রহা হে কি জো পেহলে হম বেচ রহা থা উসসে 10 টাইমস 15 টাইমস ডিমান্ড কা ইনক্রিজ हो गया है, और उसके वजह से मेरे पास में जितना भी स्टॉक था हम लोग ने सप्लाई कर दिया, और अभी मेरे पास में फिलहाल नो स्टॉक, एकदम नीले है, पूरा ड्राई है मेरा स्टॉक। अकॉर्डिंग टू द गाइडलाइंस देयर इज नॉट नेसेसरी टू यूज द मास्क इफ द हैंड सैनिटाइजर इज नॉट अवेलेबल, फ्रीक्वेंट वॉशिंग ऑफ हैंड इज मोर एप्रोप्रिएट। मोस्ट इंपॉर्टेंट इज द avoidance of a public gathering. Anybody is suffering from this cough and fever easily spread to the others, to the surrounding. So public gathering is to be avoided, and repeated and frequent hand washing is recommended, and spitting in the public places is avoided. শিল্পী মানক ৰবীণকে নহয় কা আন্দোলনকাৰীসকলক এতিয়া ৰাইজে খেদিব। কা আন্দোলনকাৰীসকলৰ স্বৰূপ ৰাইজে বুজিছে, নিজৰ স্বাৰ্থ সিদ্ধিৰভাৱে কা আন্দোলনকাৰীসকলে সকলো কৰিব পাৰে বুলি মন্তব্য পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱাৰ। নলবাৰী নাট্য মন্দিৰত আয়োজিত অসম নাট্য সন্মিলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি এই মন্তব্য। ডিমল শিল্পী মানক ৰবীণক বিজেপিৰ যুৱ মৰ্চাৰ নেতাকৰ্মে দুৰ্ব্যৱহাৰ কৰা সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত এনে মন্তব্য প্ৰদান কৰিছে জয়ন্ত মল্ল বৰুৱাই।
বিজেপির কর্মী নয় রাইজে করব, এটা লাই লাই রাইজে এইবিল খেদিব, কারণ বুঝি পালে কা আন্দোলন কিয় করলে, কা আন্দোলন করে অজিত ভূঞা কেন রাজ্য সভালে গেল, কা আন্দোলনের অন্তর্নিহিত এই শিল্পী বা এই সাহিত্যিক সকলের বা এই বুদ্ধিজীবী সকলের অন্তর্নিহিত উদ্দেশ্য কি আছিল, তেওঁলোকে রাজনৈতিক উদ্দেশ্যরে কাম করেছিল সেই কথাটো অজিত ভূঞা ডাঙরিয়ায় দেখাই দিলে। গতি রাইজে এই কথাবিল দেখার পিছত মানস রবীন্দ্র হয় এনেকা বহুত মানুষকে এটা খেদিব, এই কারণে চিন্তা করবলগা নাই। মানস রবীন্দ্রক বিজেপি যুব মোর্চার ককর্থনার ঘটনাক প্রতিক্রিয়া প্রকাশ আলফার মুখ্য সেনাধ্যক্ষ পরেশ বড়ার, বিহুক রাজনীতিকরণ করব নালাগে, অসংযম আচরণ করলে আমি প্রতিবাদ করবলে উলাই আহিম, শুনা হোক ফোন যোগে কি কলে পরেশ বড়ায়। গোটেই বিষয়টি আমি এই ধরনের কবলে বিচার, বিশেষ রঙালী বিহু প্রাক মুহূর্ত কালি ডিমুর যে অনাকাঙ্ক্ষিত ঘটনাবিল হয়েছে এই হব নালাগিছিল, আর দুই পক্ষে সংযত হয়ে যুক্তি সহকারে ইটু পক্ষ বা ইটু পক্ষ ইটু পক্ষক বুঝাব লাগছে, তার বিপরীতে যে ধরনের একটা যুদ্ধংদেহী মনোভাব লো এগ্রেসিভ হয়ে গেছে, বা বিশেষ করে বিশ্ব যুব বিশ্ব হিন্দু পরিষদের সদস্য সকলে, এই খুবই দুর্ভাগ্যজনক, আর মানে ভবিষ্যতে এনেকা ধরনের নকর কারণে আহ্বান জানাইছো। আর তার বিপরীতে যদি বিজেপির যুব মঞ্চর সদস্য সকলে সুন্দরভাবে বুঝাই দিলেন যে অকল আমিয়ে নয়, ভারতীয় যুব জনতা পার্টির দ্বারা বা বিহু এনেক প্রথম নহয়, ইয়ার বিপরীতে কংগ্রেসেও পাতিছিল, বা কংগ্রেসেও 2018 বা গুৱাহাটীতে আদি করে বিভিন্ন প্রান্তত কংগ্রেসের নিজের উদ্যোগত বিহু সম্মেলন পাতিছিল, এটু পাতিব পারে নয় বা রাজনৈতিক দলবিলাকে পাতিব পারে নয়, সেবিলাকর এখন বিহু কমিটি আছে, বিহু কমিটি বিহু কমিটি একটা সিদ্ধান্ত সিদ্ধান্ত কি লৈছে আমি নেজানো। মই ভাবো মানে এইখানে যদি ব্যানার বিলাক লিখা থাকলে যে কেবলমাত্র বিজেপির সদস্য সকলে উপভোগ করব পারিব, বা অন্যান্য দল সংগঠন বা জাতি বর্ণ নির্বিশেষে কোনো ইয়াত উপভোগ, অন্যান্য জাতি বর্ণ নির্বিশেষে কোনো ইয়াত মানে এটা উপভোগ করব নয়, যদিহে বিজেপি সদস্য নয় তেতিয়াহলে ভুল হয়েছিল, বা 2018 গুৱাহাটীত পাতি গেছে কংগ্রেসে, বা যোরহাটতো পাতিছে, আর বিভিন্ন প্রান্তত থাকাটো লক্ষ্য মানে আমি গম পাও। আর এই কারণে মানব অভিনয় কি কারণে রাজনীতিকরণ করেছে আমি একটু নেজানো, কিন্তু মানব রবীনক সুন্দরকে বুঝাই নিদি বিজেপির যখন উদণ্ড ভাবে এই ধরনের যুদ্ধংদেহী মনোভাব বিজেপি বিজেপির সদস্য সকলে এগ্রেসিভ মনোভাব লৈছে, এই কিন্তু বিহু পাঠখনক রাজনীতির এই যে রেসারেসি রাজনীতির বিদেশ ভাব এই ধরনের পূরণ কেউ করব না বা দেখাব নালে, ঠিক আছে, বিহু হয়ে আছে বনারসর মানে বিহু সময়ত এই রাজনীতির যা কথা যা দ্বন্দ্ব আছে মতাদর্শ অমিল আছে সেইবিলাক যেন বিহু সময়ত প্রদর্শন নকরে, আর যেহেতু বিহুটি হয়েছে একটা একটা মানে সমন্বয় বিভিন্ন জাতি জনগোষ্ঠীর সমন্বয়ের প্রতীক, সকলে মিলিজুলি বিহুটি পালন করব কারণে মানে বিশেষ করে যুব মোর্চা বিজেপির যুব মোর্চা সদস্যক আহ্বান করছো অনাগত দিনবিলাক এইবিল যাতে কিনা একটা প্রতিবাদ করবলে আহিব পারে, তার সুন্দরকে বুঝাই দিলে ইয়ার একটা সম্পূর্ণ একটা সৃষ্টি হব, আর বিহুত যাতে রাজনীতি লো উঠাই মাতল নহয় বা এই ধরনের পরিবেশ সৃষ্টি নকরে তার কারণে সকল পক্ষে সাবধানতা অবলম্বন করবলে সংযত হব লাগিব, ইয়ার বিপরীতে কিন্তু জনগণে এইবিলাক কাণ্ড মানে এই ধরনের যদি উদ্ভাবে বা বিভিন্ন অহংকার প্রদর্শন করে শক্তি প্রদর্শন করে এনেক ধরনের যদি বাক বিতন্ত্রত জড়িত হবলগা হয় তাহলে কিন্তু জনগণের আমিও এইবিলাক প্রতিবাদ করবো।